মাস্ক এয়া এখন অতি সাধারণ কাপড় বা কাগজ সদৃশ বস্তু আপনি যে বুলিয়ে মান্যতা নিদিয়ক লাগে কিন্তু বর্তমান সময়ত কোভিড 19ক প্রতিরোধ করব পড়া ইয়াতকৈ বেশি উত্তম আর সাধারণ বস্তু কিন্তু এই পৃথিবীত পাবলৈ নাই বিশ্বাস করক ইয়ার উপর বহুখিনি গবেষণা ইতিমধ্যে হয়েছে ভয়তে হোক বা আন কিবা কারণতে হোক বর্তমান সময়ত বহু লোকে এই মাস্কখন পরিধান করা দেখা গৈছে কিন্তু এনে কিছুমান লোক আছে যি সকলে নিপিন্ধু যা কি কৰ কৰবি এনে ধৰণে উভতি ধৰাও কিছুমান কিন্তু নমুনা দেখা পোৱা গৈছে কিন্তু যি সকল লোকে এই মাস্কখন হাতে বজারে নিয়মীয়াকৈ পৰিধান কৰা দেখা গৈছে তেওঁলোকৰ ক্ষেত্ৰত কিন্তু এটা অজানিতে এটা মাৰাত্মক ভুল দেখা গৈছে যাৰ ফলত তেওঁলোকে ভাবিছে যে আমি মাস্কখন পৰিধান কৰিছো কোভিড 19ৰ আমি প্ৰটেকচন পাইছো কিন্তু আসলতে নহয় হিতে বিপৰীত হৈছে তেওঁলোকে মাস্কখন ভালকৈ পিন্ধিব নজনাৰ ফলত তেওঁলোকে কোভিড 19ৰ যিটো প্ৰটেকচন পাব লাগে মাস্কৰ পৰা সেই প্ৰটেকচন কিন্তু তেওঁলোকে পোৱা নাই সম্ভৱতঃ সেইটোৰ কাৰণে আমাৰ দিনে দিনে ইনফেকশনবিলাক বাঢ়ি গৈছে এইখন যদিও এখন সাধারণ বস্তু কিন্তু ইয়াতো আছে বহুকেইটা বিজ্ঞানসন্মত কথা যিকেইটা কথা আমি পরাপক্ষত লক্ষ্য করবই লাগিব যদি সেই ইয়ার পর আমার কোভিড 19ৰ প্রটেকশন ভালকৈ লাগে এইখন হল সার্জিক্যাল মাস্ক বা মেডিকেল মাস্ক ওয়ার্ল্ড হেলথ অর্গানাইজেশনে কোভিড 19 ডিজিজৰ পৰা প্ৰটেক্টিভ টুলস হিসাবে আমাক ব্যবহার কৰিবলৈ পৰামৰ্শ দিছে এখন মেডিকেলি সার্টিফাইড এখন যদিও সাধারণ মাস্ক কিন্তু আপোনালোকে মন কৰিব ইয়াত তিনিটা লেয়ার আছে তিনিটা লেয়ার প্ৰটেক্টিভ লেয়ার্স যিকেইটা লেয়ারে আমার ভাইরাসটো ভিতৰলৈ সোমোৱাত যথেষ্টখিনি বাধা প্রদান কৰিব পাৰে আৰু এটা কথা মন কৰিব এই মাস্কখনত দুটা সাইড আছে এটা হল অকণমান নীলা বৰণৰ আৰু এটা হল বগা বৰণৰ এই দুইটা পিঠিৰ কিন্তু যথেষ্ট কাম আছে এই নীলা বৰণৰ যিটো হৈছে এইটো হল ৱাটাৰপ্ৰুফ কাইণ্ড অফ এ ৱাটাৰপ্ৰুফ হঠাৎ ইয়াত যদি পানী লাগে ই ভিতৰলৈ পানী ই হেমেকি নুঠিব বা নিগৰি নাযাব আৰু ইয়াৰ এই ৱাটাৰপ্ৰুফ ছাইডটো সদায় বাহিৰৰ ছাইড ইয়াক বাহিৰলৈ কৰি পেলাই আমি পিন্ধিব লাগিব তাৰপাছত আপুনি দেখিব যে ভিতৰৰ ছাইডটো অকণমান বগা ভিতৰৰ ছাইডটো ইয়াত কটন মিক্স আছে এইখিনিয়েদি কি কৰে আমি যেতিয়া মাস্কখন পৰিধান কৰিম যেতিয়া আমি কাহিম বা কিবা কৰিম আমাৰ ভিতৰৰ পৰা যি বস্তু ওলাব কাফ ওলাব বা কিবা ওলাব সেইখিনি ইয়াত ধুনীয়াকৈ লাগি ধৰিব যাতে সি বাহিৰলৈ ওলাই যাব নোৱাৰে কিন্তু বহুলোকক আপুনি মন কৰিব তেওঁলোকে সদায় বগা ছাইডটো বাহিৰলৈ কৰি পিন্ধিছে নীলা ছাইডটো ভিতৰলৈ কৰি পিন্ধিছে যিটো একেবাৰে ভুল কথা তেওঁলোকে যিটো আসল প্ৰটেকচন পাব লাগে সেই প্ৰটেকচনটো কিন্তু তেওঁলোকে নাই পোৱা দ্বিতীয়টা কথা আপুনি মন কৰিব যে ইয়াৰ ওপৰত এডাল ফ্লেক্সিবল ৱায়াৰ লগোৱা আছে এই ফ্লেক্সিবল ৱায়াৰডালৰ কিন্তু বহু কাম আছে আমি মন কৰিব লাগিব এই ফ্লেক্সিবল ৱায়াৰডালৰ বহু কাম আছে গতিকে আমি তেনেকৈহে ইয়াক ব্যৱহাৰ কৰিব লাগিব যেনেকৈ ই ইয়াক আমাৰ ব্যৱহাৰ কৰিবলৈ পৰামৰ্শ আছে এই মাস্কখন আমি সাধাৰণতে ভালকৈ পিন্ধাৰ নিয়মটো হৈছে এনেকুৱা ধৰণৰ যে আমি প্ৰথমতে এই ফ্লেক্সিবল ফ্লেক্সিবল ৱায়াৰডাল আমি আমাৰ নাকৰ ওচৰত লগাই পেলাই ইয়াক হেঁচুকি দিব লাগিব যাতে এই মাস্কখনে নাকটো সম্পূৰ্ণৰূপে কভাৰ কৰে তাৰপাছত আমি ইয়াক মাস্কখন আমি ডিঙি কাণত এনেকৈ এইকেইডাল লগাই ল'লোঁ লগাই লোৱাৰ পিছত আমাৰ ঠুঁটৰিটো আৰু মুখখন ভালকৈ ঢাকিবৰ কাৰণে আমি ইয়াক তললৈ টানি দিলোঁ এইটো হ'ল কমপ্লিটলি মাস্ক পিন্ধাৰ নিয়ম যেতিয়া আমি এবাৰ পিন্ধিলোঁ পিন্ধাৰ পিছত কেতিয়াও এই বাহিৰৰ ছাইডটোত আমি হাতেৰে কোনো কাৰণতে আমি টাচ কৰা উচিত নহয় কিন্তু বহুলোকে দেখা পোৱা যায় যে তেওঁলোকে এইখিনি এইটো বস্তু এনেকৈ চুই থাকে বহুলোকে এইটো কাম কৰে যে ইয়াক তললৈ নমাই এনেকৈ কথা পাতি থাকে বহুলোকে এইখিনি আকৌ ওপৰলৈ উঠাই আনে তাৰ অৰ্থটো হৈছে কি যে আমি এই বাহিৰৰ যিটো লেতেৰা ছাইড বুলি আমি কনচিডাৰ কৰিছোঁ সেইটো আমি বাৰে বাৰে আমি হাতখনেৰে টাচ কৰি থাকিলোঁ তাৰপিছত আমি কেতিয়াও মন নকৰোঁ যে এই হাতখনেদি কেতিয়া আমি কপাল চুইছোঁ কেতিয়া আমি ডিঙি খজুৱাইছোঁ কেতিয়া এইটো কি কৰিছোঁ সেইটো কথা কেতিয়াও আমি মন নকৰোঁ গতিকে কেতিয়াও এইটো একদম ভুল কথা যে কেতিয়াও আমি এই মাস্কখন একবাৰ পিন্ধাৰ পাছত নাকটোত যেতিয়া আমি এনেকৈ লগাই দিলোঁ তাৰপাছত ইয়াক কেতিয়াও খোলা অনুচিত ইয়াক কেতিয়াও টাচ কৰি থকা অনুচিত কেতিয়াও ইয়াক তললৈ আনি পেলাই কথা পাতি থাকিব নালাগে কিন্তু সৰ্বসাধাৰণতে মানুহে তেনেকৈ কৰি থকা দেখা যায় কাৰণ কেলৈ তেওঁলোকে মন নকৰে যে কেতিয়া এইখন চুলে লেতেৰা ছাইডটো চুলে আৰু কেতিয়া তেওঁ এই হাতেৰে গোটেই কিবা বীজাণু যদি আছিল নিজৰ গাতলৈ লগাই ল'লে কাৰণ আপুনি মন কৰিব যেতিয়া আমি মাস্কখন পিন্ধি আছোঁ এনেকৈ যেতিয়া পিন্ধি আছোঁ তেতিয়া যদি আমি কোনোবাজন কোভিড পেচেণ্টৰ লগতে যেনিবা আমি নজনাকৈ কথা পাতি আছোঁ কোভিড 19ৰ পেচেণ্টজনে যদি কাঁহি দিলে কাঁহি দিয়াৰ লগে লগে সেই কফ যদি আহি ইয়াত লাগিলে তেতিয়াহ'লে ইয়াত অন্ততঃ ডাৰ্টি হৈ আছে আমি ভাবিছোঁ যে মাস্কখন পিন্ধি আছোঁ পিন্ধি থকাৰ কাৰণে আমি তাৰ পৰা প্ৰটেকশ্যন পাইছোঁ কিন্তু কেতিয়া আমি টাচ কৰি পেলাই নিজৰ গাতে ঘঁহি ল'লোঁ আমি নিজে গম নাপালোঁ গতিকে এইটো এটা যদিও অতি সাধাৰণ কথা কিন্তু ইয়াক আপুনি ধৰিব লাগে যে এইটো এটা আমাৰ মাৰাত্মক ভুল এই সাধাৰণ মাস্কখন পিন্ধাৰ এটা মাৰাত্মক ভুল যিটো দি আচলতে আমি যিটো প্ৰটেকশ্যন পাব লাগে সেই প্ৰটেকশ্যনটো পোৱা নাই গতিকে নিতৌ ইনফেকশ্যন বাঢ়ি যোৱা যেন আমাৰ দেখা পোৱা গৈছে এই পিন্ধি থকা মাস্কখনো এটা খোলাৰ নিয়ম আছে এই মাস্কখন খুলিব লাগিব আপুনি এনেকৈ যাতে আপোনাৰ এই বাহিৰৰ ছাইডটোত একো হাতখনেদি টাচ নহয় সেইটো কথা লক্ষ্য কৰিব লাগিব আপুনি মাস্কখন খোলাৰ সময়ত আপুনি ইয়াত আপুনি এনেকৈয়ে মাস্কখন খুলি আনিলে খুলি আনি পেলাই ইয়াক মাস্কখন
ডাস্টবিন বা কৰবাত আপুনি পেলাই দিলে, যদি পেলাই দিবলগীয়া হৈছে পেলাই দিলে, তাৰপাছত আপুনি হাতখনত চেনিটাইজ কৰিলে বা হাতখন ধুই পেলালে, আৰু তেতিয়াহে আচলতে আপুনি আপোনাৰ হাতখনো আৰু আপোনাৰ মুখখনো আচলতে ভালকৈ প্ৰটেকশ্যন দি পেলাই আপুনি ৰখা হয়। বন্ধুসকল, আজিৰ এই ভিডিঅ'টোত যিখিনি কথা মই ক'লোঁ, এই কথাখিনি আমাৰ সাধাৰণ লোকসকলে সঁচাকৈ জানিব লাগে, কাৰণ আমি সকলোৱে ক'ভিড যুদ্ধত আমি জয়ী হ'ব লাগে। গতিকে আপোনালোকে যদি আজি এই ভিডিঅ'টো আপোনালোকে ভাল পাইছে, তেতিয়াহ'লে যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিয়ক। আৰু এই মুহূৰ্তত এতিয়া বিজ্ঞাজ্যোতিক বিদায় দিয়ক। নমস্কাৰ।